Hello everyone, most welcome to Heze Tutorial YouTube channel. This is Hojoy Dole. আজি আমি গেজেট টিচাৰ, পোষ্ট গেজেট টিচাৰ লগতে এপইণ্টমেণ্টৰ সম্পৰ্কত আলোচনা কৰিম। আপোনালোকে জানে আজি ফেচবুক একাউণ্টৰ পৰা আমাৰ অসমৰ মুখ্যমন্ত্ৰী মহোদয়ে এটা পোষ্ট দিছে। অহা 17 অক্টোবৰ তাৰিখে গেজেট টিচাৰ আৰু তোমাৰ পোষ্ট গেজেট টিচাৰৰ ৰিজাল্ট দিব। আৰু ঠিক গেজেট টিচাৰ আৰু পোষ্ট গেজেট টিচাৰৰ ৰিজাল্ট দিয়াৰ 8 দিনৰ পাছত LPUPৰ ৰিজাল্ট দিব বুলি আমাৰ অসমৰ শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে ফেচবুকত পোষ্ট দিছে। চ' এক্সত দিছে একচুৱেলি। আমি এইটোৱে ক'ব পাৰোঁ যে যদি গেজেট টিচাৰ আৰু পোষ্ট গেজেট টিচাৰৰ যদি ৰিজাল্ট 17 অক্টোবৰত দিয়ে তেতিয়াহ'লে আমাৰ 25 তাৰিখলৈ যথেষ্ট সময় আছে, এসপ্তাহ আছে, 7 days। চ' এই সময়ত বা ৰিজাল্ট দিয়াৰ পিছত 17 অক্টোবৰ ৰিজাল্ট দিয়াৰ পিছতে এখন নটিচ জাৰি কৰিব তোমাৰ এছেক ফালৰ পৰা। কি বুলি জাৰি কৰিব? চ' ক'ব চাগে যে যিসকল GT PGT চিলেক্ট হৈছে তেনে পাৰ্টীসকলে LPUPৰ পৰা নিজৰ নামটো উইথড্ৰ কৰিব লাগে, চিলেক্টেড হোৱাবিলাক। চ' এনেধৰণৰ নটিচ এখন জাৰি কৰা আছেই নহয়। চ' নিজে উইথড্ৰ কৰিব পাৰিব। কাৰণ বহুতে এতিয়ালৈকে উইথড্ৰ কৰা নাই, কাৰণ বহুতে ভাবি আছে গেজেট আৰু পোষ্ট গেজেট টিচাৰত যদি নিজৰ নামটো নাহে তেতিয়াতো ইউপিত কৰিব, ইউপিতে কৰিব লাগিব। এই কথাটো বহুতে ভাবি আছে। আৰু এটা কথা মনত ৰাখিব, গেজেট টিচাৰ আৰু পোষ্ট গেজেট টিচাৰত চিলেক্টেড হোৱা কেণ্ডিডেট কোনো LPত কৰা নাই। কাৰণ এবাৰ কি আছিলে, BEd টকাখিনি LPত এপ্লাই কৰিব নোৱাৰে। এইবাৰ বুলি নহয়, আগতেও LPত এপ্লাই কৰিব নোৱাৰে। চ' ইউপিতে সোমাই আছে। নাই কমেও 100জন কেণ্ডিডেটটো সোমাই থাকিব চাগে, 100জন। চ' 100জনে ইয়াৰ পৰা উইথড্ৰ কৰাৰ লগে লগে LPত পোৱা বহু কেণ্ডিডেট যিসকলৰ ইউপিটো তোমাৰ এপ্লাই কৰি থৈছিলে ইয়ালৈ গুচি যাব। চ' ডেফিনেটলি কি কৰিব, LPUPত কাট অফটো লাহেকৈ ডিক্ৰিজ হৈ আহিব। ঠিক আছে। এতিয়া মেইন পইণ্ট নহয়, ছেকেণ্ড পইণ্টটো। ছেকেণ্ড পইণ্টটো হৈছে যে LPUPৰ একচুৱেলি ছেকেণ্ড মেৰিট লিষ্ট দিব নে নিদিয়ে। চ' তাৰ উত্তৰটো আপোনালোকে পাব, ছেকেণ্ড মেৰিট লিষ্ট নিদিয়ে। কাৰণ আপোনালোকে জানে 11 তাৰিখৰ পৰা 11 অক্টোবৰৰ পৰা যোৱা কাইলৈকে 14 অক্টোবৰলৈকে তোমাৰ এখন নটিচ দিছিলে, যে নটিচত লিখা আছিলে 11 অক্টোবৰৰ পৰা 14 অক্টোবৰলৈকে নিজৰ ডকুমেণ্টছ, যিখিনি ডকুমেণ্টছ নটিচত দিয়া আছিলে সেই ডকুমেণ্টছখিনি ছাবমিট কৰিব লাগে। আৰু তাতে দিয়া আছিলে যে আধাৰ কাৰ্ডৰ কথাটো আছিলে। চ' আধাৰ কাৰ্ড য'ত দিয়া হৈছে গম পাব লাগে যে অভাৰলেপিং আৰু তোমাৰ ফাইনেল মেৰিট লিষ্টৰ কাৰণে কাম কৰি আছে, বা বিভিন্ন ডিপাৰ্টমেণ্টত চিলেক্ট হোৱা বা কৰ্মৰত SRD কিনিৰ কথা আহি পৰে, বা কণ্টেক্সুৱেলত কৰি থকা, বা LPত জব কৰি LPতে এপ্লাই কৰি থকা, তেনে প্ৰাৰ্থীসকলক অভাৰলেপিঙৰ পৰা নাইকিয়া কৰিবৰ কাৰণে চিষ্টেমটো কৰা হৈছিলে। মই অলৰেডি সেই ভিডিঅ'ত কৈছিলোঁ যে LPUPত যিসকল অলৰেডি জব কৰি আছে বা SRDত যিসকলে জব কৰি আছে সেইসকলৰ নামটো ৰেণ্ডমলি উইথড্ৰ কৰিবৰ কাৰণে, বা ভেৰিয়াছ ডিপাৰ্টমেণ্টত গভৰ্ণমেণ্ট জব কৰি থকা, তেনেকৈ মানে কি হ'ব, ডুৱেল মেণ্ডেট হৈ থকা কেণ্ডিডেটক ৰিমুভ কৰাবৰ কাৰণে সেই ফৰ্মখন একচুৱেলি ফিল আপ কৰিব দিয়া হৈছিলে বা ছাবমিট কৰিব দিয়া হৈছিল। তাতে একো নাই। আৰু তাতে অভাৰলেপিং নাইকিয়া কৰা মানে ডাইৰেক্ট ফাইনেল মেৰিট লিষ্টলৈ গুচি যোৱা। চ' আপোনালোকক ক'লোঁ যে ছেকেণ্ড মেৰিট লিষ্টটো নাহে, ডাইৰেক্ট ফাইনেল মেৰিট লিষ্ট আহি যাব। চ' অপেক্ষা মাথোন 25 অক্টোবৰলৈকে। তাৰ পাছতে আহিলে যে এপইণ্টমেণ্ট। এতিয়া এপইণ্টমেণ্ট আপোনালোকে কল্পনা কৰক যে কোনোবা এটা ৰিক্ৰুইটমেণ্টে 25 তাৰিখে যদি মেৰিট লিষ্ট দিয়ে, আপোনালোকে 25 অক্টোবৰত হ'ব। 25 অক্টোবৰ বুলিতো 25 অক্টোবৰ ৰাতিপুৱাই নিদিয়ে নহয়। কেতিয়া দিব? ৰাতি 11 বজাতে দিব, ৰাতি 12 বজাত দিব। চ' 25 তাৰিখে এটা ৰিজাল্ট ডিক্লাৰেশ্যন দিয়াৰ পিছত 26 তাৰিখে কোনো এপইণ্টমেণ্ট ল'ব যাব নোৱাৰে। চ' আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছিলে যে 25 আৰু 26ত এপইণ্টমেণ্ট দিব। একচুৱেলি এইটো নহয়। 25 আৰু 26ত কি নহয়, এপইণ্টমেণ্ট নহয়। এইটো ক'লৈ গ'লগৈ, নাই কমেও 28 আৰু 29 বা 30 অক্টোবৰৰ ভিতৰত গ'লগৈ। চ' আপোনালোকে নৱেম্বৰ ফাৰ্ষ্ট উইকত গোটেইখিনি জব জইনিং কৰিব পাৰিব, নিজৰ প্লেচমেণ্ট হ'ব পাৰিব। চ' এইটোৱে আছিলে। এতিয়া আমাৰ ক্লিয়াৰ, ছেকেণ্ড মেৰিট লিষ্ট নাহে। LPUPৰ গেজেট টিচাৰ, পোষ্ট গেজেট টিচাৰ ৰিজাল্ট 17 অক্টোবৰত আহিব। আৰু LPUPত কোনো ধৰণৰ অভাৰলেপিং নহয়। আৰু আপোনালোকৰ এপইণ্টমেণ্ট 25 আৰু 26ত নহয়, এইটো তোমাৰ 28 বা 29, 30 লাষ্ট উইক অফ দিছ মন্থ, অৰ্থাৎ
এই মাহৰ লাষ্টলৈকে এইখিনি গুচি যাব সো এইখিনি আসলে এইখিনি আপোনালোকৰ ডাউট আছিলে আই থিংক দ্যাট ইজ ক্লিয়াৰ আৰু লাষ্টত কেইটামান কথা শেয়াৰ কৰি দিব বিচাৰিছো আমাৰ যেটো হেডিয়াৰি বহুতখিনি ক্যান্ডিডেট আছিলে হেডিয়াৰি আৰু আসাম পুলিচত সো মই তাতে পেইড কোর্স কৰিছিলো তাতে আমাৰ এবাৰ উত্তীৰ্ণ হৈছে গ্ৰেড 3 আঠজনে ৰিটেন এক্সামত ক্লিয়াৰ কৰিছিলে যদি দুইজনে ফাইনেল সিলেকশনত আহিলে গ্ৰেড 4 13 জনে কোৱালিফাইড কৰিছিলে ৰিটেন এক্সাম কিন্তু 5 জনে ফাইনেল মেৰিটত আহিলে আৰু আসাম পুলিচত 10 জন ক্যান্ডিডেট আছিলে তাৰে দুজন কোৱালিফাইড হল আৰু এই দুজনে ফাইনেল মেৰিট লিষ্টত আহিলে সো টোটাল আমাৰ 9 জন কি হৈছে সেই তোমাৰ যিখিনি নিযুক্তি প্ৰক্ৰিয়া চাকৰি লাভ কৰিবলৈ সক্ষম হৈছে সো কাৰোবাৰ যদি আসাম পুলিচ এডিআৰই আপকামিং এডিআৰই 3.0 ৰ কাৰণে গাইড বিচাৰিবা ক্লাছ কৰিব বিচাৰে দেন মোক কন্টাক্ট কৰিব পাৰিব তাতে আমি মেথছ টো বেছিকৈ ক্লাছ কৰো মেথছ এণ্ড জিএছ পৰ্যন্ত আমি ক্লাছ কৰিবি থ্যাংক ইউ সো মাচ